নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব আজি পুৱা প্ৰথমটো এই মুহূৰ্তত আজিৰ দিনটো সকলোতকৈ ডাঙৰ খবৰটো মুকলি হৈছে ব্ৰিক ব্ৰেকিং নিউজ কিয়নো ৰাজ্যৰ ক'ভিড পৰিস্থিতি পৰা লক্ষ্য ৰাখি ৰাজ্যৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে জাৰি কৰিছে নতুন নীতি নিৰ্দেশনা এছ অ' পি কিন্তু ইয়াত প্ৰথমতেই কৈছে ৰাজ্যত আজি কিমানজন লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে মৃত্যু হৈছে কিমানজন সকলো তথ্যৰ পৰা বৃত্তি কৰি চালি যাইছে ইতিমধ্যে অসমত জাৰি কৰিছে নতুন এছ অ' পি আৰু ৰাজ্যত ক'ভিডৰ পজিটিভিটিৰ হাৰ আজিও এক শতাংশৰ তলতে আছে অৱশ্যে আক্ৰান্ত লোকৰ সংখ্যা কালিৰ তুলনাত কিছু কমিছে আৰু ইয়াত কৈছে বিগত চৌবিছ ঘণ্টাৰ ৰাজ্যত কৰোণা ভাইৰাছত আক্ৰান্ত হৈছে ইতিমধ্যে নশ পঁয়সত্তৰগৰাকী লোক বহু সময় ধৰাৰ পিছত ইতিমধ্যে ভাল খবৰ আহি পৰিছে অসমবাসী ৰাইজৰ বাবে কিয়নো ইতিমধ্যে চৌবিছ ঘণ্টাত এই মাত্ৰ সমগ্ৰ অসমকে ধৰি নশ পঁয়সত্তৰগৰাকী লোক মাত্ৰ আক্ৰান্ত হৈছে আৰু আজি ৰাজ্যখনৰ মাজতে এক লাখ পোন্ধৰ হাজাৰ এক লাখ পোন্ধৰ হাজাৰ ঊনপঞ্চাছগৰাকী তাক ক'ভিড পৰীক্ষা সম্পূৰ্ণ কৰা হৈছিল আৰু আজিৰ দিনটোৰ ৰাজ্যখনৰ ক'ভিডত ইতিমধ্যে চৈধ্যগৰাকী লোকে প্ৰাণ হেৰুৱাই আছে কামৰ মেট্ৰত বিগত চৌবিছ ঘণ্টাত ক'ভিডত আক্ৰান্ত হৈছে এশ একৈছগৰাকী লোক আৰু ক'ভিডৰ পজিটিভিটি হাৰ হৈছে জিৰ' দশমিক পঁচাশী শতাংশ আৰু এই সময়ছোৱাত সুস্থতাৰ হাৰ হৈছে সাতানব্বৈ দশমিক দুই শতাংশ আৰু হিমন্ত বিশ্ব শৰ্মাই এইদৰে অফিচিয়েলভাৱে টুইটাৰ একাউণ্টৰ জৰিয়তে সকলো তথ্য জনাইছে কিন্তু এতিয়া হৈছে ডাঙৰ খবৰটো সামগ্ৰিক ৰাজ্য আৰু ৰাজ্যখনৰ সামগ্ৰিক ক'ভিড পৰিস্থিতি প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে ৰাজ্য নতুন এছ অ' পি জাৰি কৰিছে নতুন ক'ভিডৰ এছ অ' পি পূৰ্বৰ তুলনাত কেতবোৰ নিয়ম শিথিল কৰাৰ পৰিলক্ষিত হৈছে আৰু ৰাজ্যখনৰ কোনো এখন জিলাতে সম্পূৰ্ণ সান্ধ্য আইনৰ কবলত নাথাকিব এতিয়াৰ পৰা গোলাঘাট আৰু লখিমপুৰ জিলাত সকলো দোকান পাৰ হোটেল ৰেষ্টুৰেণ্ট ধাবা আশ্ৰম আদি দিনৰ দুই বজালৈকে মাত্ৰ ৰাখি খোলাৰ নিৰ্দেশনা দিছে কিয়নো এই দুখন জিলাত বৃহৎ নিৰ্দেশনা আহি পৰিছে গোলাঘাট আৰু লখিমপুৰ জিলাত এই দুখন জিলাত আগৰ দৰে নিয়ম বাহাল থাকিব আৰু এতিয়াৰ পৰা এই দুখন জিলাত দিনৰ দুই বজাতে সান্ধ্য আইন বলবৎ হৈ পৰিব কিন্তু বাকী অন্যান্য জিলাসমূহত সম্পূৰ্ণৰূপে ৰাতিলৈকে দুটা সন্ধিয়ালৈকে ইতিমধ্যে সন্ধিয়া ছ পাঁচ ছয় বজালৈকে দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ক'ভিডৰ সংক্ৰমণৰ উদ্বেগজনক লখিমপুৰ আৰু গোলাঘাট দুই বজাতে বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াৰ পূৰ্বে ইতিমধ্যে আন্তঃজিলা যাতায়ত বৰ্তমান বন্ধ আন্তঃজিলাত যাতায়াত বন্ধ থাকিব বুলি এই মুহূৰ্তত স্পষ্ট মন্তব্য কৰিছে আৰু লগতে লখিমপুৰ আৰু গোলাঘাট ফল মূল শাক পাচলি আৰু গেলামালৰ দোকান গাখীৰ আদিৰ দোকান বিয়লি পাঁচ বজালৈকে খোলাৰ নিৰ্দেশনা আহি পৰিছে আজি পোৱাৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে এটা ব্ৰিক ব্ৰেকিং নিউজ কিয়নো ইতিমধ্যে বিজেপিৰ বিৰুদ্ধে একেলগে যুঁজিব কংগ্ৰেছ আৰু এতিয়া ৰাইজৰ দলে এটা বৃহৎ অখিল গগৈ বৃহৎ খবৰ আহি পৰিছে কিয়নো ইতিমধ্যে দুই দলৰ বৈঠকত হ'ল মিলিত হোৱাৰ পিছত এই সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত কিয়নো অখিল গগৈ কংগ্ৰেছৰ লগত মিলিত হৈছে এই মুহূৰ্তত তাৰ লগতে কৈছে যে বিজেপিৰ বিৰুদ্ধে একেলগে যুঁজিব এতিয়া কংগ্ৰেছ আৰু ৰাইজৰ দলে এই বৃহৎ মন্তব্য ইতিমধ্যে অখিল গগৈ বৈঠকত মিলিত হোৱাৰ পিছত এই বৃহৎ সিদ্ধান্ত উপনীত হৈছে আৰু ইতিমধ্যে দুয়োটা যি দলৰ ইতিমধ্যে বৈঠকত লোৱা হৈছে বৃহৎ সিদ্ধান্ত অখিল গগৈ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ সৈতে অখিল গগৈয়ে বৈঠকত মিলিত হৈছিল তাৰপিছতে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তত আৰু যিহেতু ৰাইজ দলৰ প্ৰস্তাৱ আছিল আৰু এই ৰাইজ দলৰ অখিল গগৈ প্ৰস্তাৱক সঁহাৰি জনাইছে নৱ নিৰ্বাচিত সভাপতি ভূপেন বৰাই আৰু ইতিমধ্যে ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছিল অখিল গগৈয়ে ৰাইজ দল আৰু কংগ্ৰেছৰ দুই দলৰ নেতাৰ হাই ভল্টেজ বৈঠক যিহেতু ইতিমধ্যে অসমত উপ নিৰ্বাচন হ'ব পাঁচ ছয়টা সমষ্টি ইতিমধ্যে বাঢ়িব পাৰে ছয় সাত আঠটা সমষ্টিলৈ যাব পাৰে কিন্তু বিজেপিৰ বিৰুদ্ধে একেলগে যুঁজিব কংগ্ৰেছ আৰু ৰাজীৱ হোৱাৰ পাছতো এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ খবৰ এটা মুকলিছে এক ভয়ংকৰ বৃহৎ ভয়ংকৰ ঘটনা সংঘটিত হৈছে কিয়নো ইতিমধ্যে মিজুৰ ইতিমধ্যে গাড়ীত ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে তাৰপিছতে সমগ্ৰ ৰাজ্যৰ লগতে ইতিমধ্যে কেন্দ্ৰ চৰ্চালৈ আহিছে কিয়নো ইতিমধ্যে এইবাৰ মিজুৰ গাড়ীত মিজোৰামৰ গাড়ী ইতিমধ্যে ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আৰু সকলো তথ্য এই মুহূৰ্তত আহি পৰিছে কিয়নো মিজোৰামৰ অভিমুখে চাৰিখন গাড়ী ভাঙিলে উত্তেজিত ৰাইজে আৰু এই বৃহৎ ঘটনা ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু উত্তাল হৈ পৰিছে সমগ্ৰ দুয়োখন ৰাজ্য আৰু ইতিমধ্যে যি মিজোৰামলৈ গৈ থকা অৱস্থাত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আৰু চাৰিখনকৈ বৃহৎ গাড়ী ইতিমধ্যে ভাঙিছে উত্তেজিত ৰাইজে আৰু তাৰপিছতে সমগ্ৰ ঘটনা চাঞ্চল্যকৰ সৃষ্টি হৈছে এই মুহূৰ্তত আজি পোৱাৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কিন্তু মোদী চৰকাৰৰ ফালৰ পৰা বৃহৎ আঁচনি জাৰি কৰিছে এই মুহূৰ্তত কিন্তু এতিয়াৰ পৰা সমগ্ৰ সাধাৰণ জনতাৰ লগতে কৃষকসকলে লাভ কৰিবৰ বাবে ডাঙৰ খবৰ আহি পৰিছে আৰু এতিয়াৰ পৰা ট্ৰেক্টৰ ক্ৰয় কৰাৰ ওপৰত ইতিমধ্যে পঞ্চাছ শতাংশ ধন ৰেহাই দিছে কেন্দ্ৰীয় চৰকাৰে যদি আপুনি এতিয়া এখন ট্ৰেক্টৰত এটা উদাহৰণ হিচাপে যদি এক লাখ টকা হয় তেন্তে আপুনি পঞ্চাছ হাজাৰ টকাই মাত্ৰ দিব লাগিব ট্ৰেক্টৰখন ক্ৰয় কৰাত আৰু আঁচনিখনৰ লাভালাভ কেনেদৰে পাব জানি লওক সবিশেষ আৰু ইয়াত কৈছে নৰে কেন্দ্ৰীয় নৰেন্দ্ৰ মোদী চৰকাৰে ইতিমধ্যে কৃষকসকলৰ উপাৰ্জন বৃদ্ধি কৰাৰ বাবে বিভিন্ন আঁচনি চলাই আৰু এনেধৰণৰ কৰি আছে কেন্দ্ৰীয় চৰকাৰে কৃষকসকলৰ ট্ৰেক্টৰ ক্ৰয় কৰিবলৈ প্ৰধানমন্ত্ৰী কিষাণ যোজনাৰ আৰু অধীনত ৰাজ্য ৰাজ সাহাৰ্য প্ৰদান কৰি আছে আৰু আঁচনিখনৰ অধীনত কৃষকসকলে যিকোনো কোম্পানীৰ ট্ৰেক্টৰ ক্ৰয় কৰিব পাৰে ইয়াত কৃষকে ট্ৰেক্টৰৰ মূল্য পঞ্চাছ শতাংশ পৰিশোধ কৰিব লাগিব আনহাতে বাকী আধা শতাংশ কেন্দ্ৰীয় চৰকাৰে ৰাজ সাহাৰ্য হিচাপে প্ৰদান কৰিব বৃহৎ এই মুহূৰ্তত খবৰ আহি পৰিছে কিয়নো ইতিমধ্যে এখন ট্ৰেক্টৰৰ দাম বহুত দেৰি হৈ পৰিছে আৰু যেতিয়া যদি উদাহৰণ সৰকাৰে আপোনালোকক দিব যাওঁ তেন্তে এখন ট্ৰেক্টৰৰ দাম যদি এক লাখ টকা হয় তেন্তে আপুনি মাত্ৰ পঞ্চাছ হাজাৰ টকা চৰকাৰৰ ডিৰেক্ট ক্ৰয় কৰি লৈ আৰু বাকী পঞ্চাছ হাজাৰ টকা আপোনাক চৰকাৰৰ ফালৰ পৰা ৰাজ সাহাৰ্য হিচাপে প্ৰদান কৰিব খেতিয়কসকলৰ কৃষিৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ যন্ত্ৰৰ প্ৰয়োজন আৰু ইয়াত এখন ট্ৰেক্টৰো আছে ট্ৰেক্টৰৰ দ্বাৰা কৃষকসকলে হাল চলোৱা হাল চলোৱা পৰিবহণ আদি আদি বিভিন্ন কাম কৰে অৱশ্যে দেশত বহুসংখ্যক কৃষক আছে যি বিত্তীয় সীমাবদ্ধতাৰ বাবে ট্ৰেক্টৰ ল'ব নোৱাৰে এনে ইতিমধ্যে কৃষকসকলক ট্ৰেক্টৰ ভাড়া কৰাৰ আৰু কৃষি সম্পৰ্কীয় কাম সম্পন্ন কৰে কৃষকসকলে এই সমস্যাৰ কথা মনত ৰাখি ইতিমধ্যে চৰকাৰে সহায় হাত আগবঢ়াইছে কেন্দ্ৰই ট্ৰেক্টৰ ক্ৰয় কৰাৰ ক্ৰয় ক্ষেত্ৰত কৃষকসকলক পঞ্চাছ শতাংশ ৰাজ সাহাৰ্য প্ৰদান কৰাৰ বাবে এই আঁচনি আৰম্ভ কৰিছে আঁচনিখনে ইতিমধ্যে কৃষকসকলক ট্ৰেক্টৰ ভাড়াত দিয়া সমস্যাটোৰ পৰা দূৰ ৰখাত সহায় কৰিব আঁচনিখনৰ বাবে ইতিমধ্যে কি নথি পত্ৰৰ প্ৰয়োজন হ'ব এই মুহূৰ্তত আপুনি জানি লোৱাটো সবিশেষ আপোনাৰ মনত প্ৰশ্ন উদয় হৈছে চাগে আৰু ইয়াত কৈছে যে বহুতো ৰাজ্য চৰকাৰে ইতিমধ্যে কৃষকসকলক ট্ৰেক্টৰ ক্ৰয় কৰিবলৈ তেওঁলোকৰ নিজ নিজ স্তৰত বিশৰ পৰা পঞ্চাছ শতাংশ ৰাজ সাহাৰ্য প্ৰদান কৰে এতিয়া কৃষকে সেই আঁচনিৰ সুবিধা লাভ কৰিব সেই জনাতো খুব গুৰুত্বপূৰ্ণ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে সেই কৃষকসকলৰ ৰাজ সাহায্য প্ৰদান কৰে যিসকলে এখন ট্ৰেক্টৰ ক্ৰয় কৰে সৰহ ভাষাত আপুনি এখন ট্ৰেক্টৰ ক্ৰয় কৰিলে ৰাজ সাহাৰ্য পাব আৰু ইয়াৰ বাবে কৃষকৰ ওচৰত আধাৰ কাৰ্ড আৰু ভূমিৰ কাগজ বেংকৰ বিৱৰণ পাছপ'ৰ্ট আকাৰ ফটো লাগিব আৰু এই আঁচনিৰ অধীনত আপুনি কৃষকসকলৰ ওচৰত যিকোনো সিএসি একেন্দ্রের অনলাইন আবেদন করব পাব আর আপনি অনলাইন আবেদন করার পেছি আপনার ঘর যেটা আপনি ট্রেক্টর ক্রয় করব মাত্র আধা দাম দিল নতুন আপনি যি কোম্পানির ট্রেক্টর নিকেন কেউ সরকারের বাকি সমূহ রাজসাহায্য হিসাবে ধার মারিব প্রদান করবেন আপনার আজি সন্ধ্যার পশোত্র এই মুহূর্তে আন এটা ডর খবর মুি হয়ে আছে এই মুহূর্তে কেন আন অন্য চৰকাৰী আৰু বেচৰকাৰী বেংকৰ লক্ষ্য একাউণ্ট বন্ধ হ'ব গৈ আছে এই মুহূৰ্তত কিয়নো আপুনি আছে নেকি তালিকাত আৰু ইয়াত বৃহৎ মন্তব্য আহি কৰিছে এই মুহূৰ্তত কিয়নো যিসকল বেংক একাউণ্টৰ আছে তেওঁলোকৰ বাবে এটা বে ডাঙৰ খবৰ প্ৰয়োজনীয় খবৰ আহি পৰিছে যদি আপুনি ব্যক্তিগত ষ্টেট বেংক অৱ ইণ্ডিয়াৰ দেশৰ আন বেচৰকাৰী চ' বেচৰকাৰী বেংকত একাউণ্ট থকা সকলৰ বাবে আহিছে ডাঙৰ খবৰ আৰু আপুনি যদি এই কামসমূহ কৰি লয় তেন্তে আপোনাৰ একাউণ্টটো বন্ধ হৈ পৰিব যিকোনো মুহূৰ্তত বেংকৰ ফালৰ পৰা জনোৱা হৈছে যে লাখ লাখ টকা সক্ৰিয় একাউণ্টটো বন্ধ কৰি দিছে বেংকে ইয়াৰ ফলত বহু মানুহ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে কিন্তু যদি আপুনি ইতিমধ্যে কে ৱাই চি আৰু আধাৰ আৰু পান কাৰ্ড এতিয়ালৈকে লিংক কৰা নাই তেন্তে আপুনি এতিয়াই কৰি লওক আৰু বেংকে ইতিমধ্যে বেছি দিনৰ সময় নিদিয়ে আৰু এক সপ্তাহৰ সময়ৰ পিছত ইতিমধ্যে সম্পূৰ্ণ আপোনাৰ যদি একাউণ্টত লাখ লাখ টকাও থাকে আপোনাৰ একাউণ্টত যদি দহ এহেজাৰ টকাও থাকে যদি আপোনাৰ একাউণ্টত যদি দহ লাখ টকাও থাকে তেন্তে আপুনি কোনো মাৰ্চি নকৰা নহ'ব আৰু আপোনাৰ একাউণ্ট সম্পূৰ্ণভাৱে বিকল কৰি দিয়া হ'ব বন্ধ কৰি দিয়া হ'ব আপোনাৰ একাউণ্টটো তাৰপিছত আপুনি কোনো ধৰণৰ বেংকৰ লেনদেন কৰিব নোৱাৰিব আপুনি টকা উলিয়াব নোৱাৰিব আপুনি যদি এজন কৰ্মচাৰী তেন্তে টকা আপুনি সোমাব সোমা নো দৰমহা আপোনাৰ নোসোমাব সম্পূৰ্ণপৰাই বিকল হৈ পৰিব আপোনাৰ বেংক একাউণ্টটো আজি পুৱাৰ পাছত এই মুহূৰ্তৰ আন এটা ডাঙৰ খবৰ মুকলি হৈ আহিছে কাৰণ ইতিমধ্যে মিজোৰাম ভ্ৰমণৰ নিষেধাজ্ঞা প্ৰত্যাহাৰ অসম চৰকাৰৰ তাৰ লগতে কৈছে মিজোৰাম ভ্ৰমণৰ নিষেধাজ্ঞা ইতিমধ্যে প্ৰত্যাহাৰ কৰিছে অসম চৰকাৰে ইতিমধ্যে গাড়ী চলচ সম্পূৰ্ণৰূপে বন্ধ ৰাখিছিল অসম চৰকাৰে কিন্তু অসম মিজোৰাম সীমান্তৰ লাইলাপুৰৰ ৰক্ত সংঘৰ্ষৰ পিছত অসম চৰকাৰে ইয়াৰ নাগৰিকক মিজোৰাম ভ্ৰমণ নকৰিবলৈ জনোৱা নিৰ্দেশনাটো আজি অৱশেষত প্ৰত্যাহাৰ কৰিছে আৰু যোৱা ঊনত্ৰিছ জুলাইত ইতিমধ্যে অসম চৰকাৰ গৃহ বিভাগে এক নিৰ্দেশনাৰ জৰিয়তে অসমৰ নাগৰিকৰ পৰিস্থিতি সুস্থিৰ নোহোৱা পৰ্যন্ত মিজোৰাম ভ্ৰমণ নকৰিবলৈ উপদেশ দিছিল কিন্তু সীমাকেন্দ্ৰিক বিবাদ আৰু ওৰ পেলাবলৈ ইতিমধ্যে বৃহস্পতিবাৰে দুয়োখন ৰাজ্যৰ মন্ত্ৰী আৰু বিষয়াসকল উপস্থিত হৈ এখন গুৰুত্বপূৰ্ণ বৈঠকত অনুষ্ঠিত হৈছিল আৰু এই বৈঠকত দুয়োখন ৰাজ্যৰ চৰকাৰী আৰু আৰু আৰক্ষী বা বন বিষয়াসকল বিতৰ্কিত অঞ্চললৈ প্ৰেৰণ নকৰা আৰু সীমান্ত শান্তি বতাই ৰখাৰ সিদ্ধান্ত লয় আৰু এই গুৰুত্বপূৰ্ণ বৈঠকত কেইঘণ্টামানৰ পিছতে অসম চৰকাৰৰ তৰফৰ পৰা ভ্ৰমণ নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰা পৰিলক্ষিত হৈছে আৰু অসম চৰকাৰ মিজোৰামৰ ভ্ৰমণ নিষেধ নিষিদ্ধ আৰু সিদ্ধান্ত সম্পৰ্কে সামাজিক মাধ্যমতো যথেষ্ট পইচা সমালোচনা হৈছিল অৱশ্যে মিজোৰাম ভ্ৰমণৰ ওপৰত নিষেধাজ্ঞা প্ৰদান কৰা নাছিল আৰু ইতিমধ্যে মন্তব্য যে যোৱা ছাব্বিছ জুলাই অসম মিজোৰাম সীমান্তত মিজো আৰক্ষীৰ নিবিচাৰ গুলীচালনা ছয় এগৰাকী অসম আৰক্ষী জোৱান শ্বহীদ হোৱাৰ লগতে অৰ্ধ শতাধিক ইতিমধ্যে আৰক্ষী জোৱান লোক আহত হোৱাৰ পিছৰে পৰা বৰাক উপত্যকাৰ উত্তেজনা পৰিৱেশ বিৰাজমান কৰি আছে কিন্তু তাৰ মাজতে আহিছে এই বৃহৎ খবৰটো